মৰে দুখী কাকতি ৰাইজে মোক জি হাস্তে দিয়ে মই মূৰ পাতি লবলে খাজু আছো আপুনি সকলে কি দুখী হ'ব আমি সকলো দুখী আমি আমি কোনে এবাৰো ভাবি নাছালো যে আমি বিলাকে মিলিওটো এই ভাবনাখন কৰিব পাৰো কথাটোৱে মোৰ মনলে বেয়া খবৰ বুলি আনিলেও আমাৰ কাৰণে কিন্তু ভালে হ'ল কিন্তু লগে লগে সিদ্ধান্ত হলনি কৰিলে যে নাটক কৰিব ও ভাল ভেটা ভেটি হল বৰমণিৰ লগত মাটি লৈ কাজিয়া হোৱাৰ পৰা ভালকৈ কথা বতৰা হোৱাই নাই নহয় ও ইটোচোন নষ্ট যোৱা কিয় সিদিনাখনৰ পৰা মই মাতবোল কৰাই নাই নহয় হেই মুখৰ আগত ওলালে নামাতিলেও বেয়া লাগিব তাতে ধুনীয়া মানুহ এগৰাকী মানুহৰ লগত বেয়া হৈ থকাটো ভাল নহয় মনত কপট ভাৱ ৰাখিব নালাগে মাত এষাৰ দিয়াই ভাল হ'ব যাওঁ এই মাতঙেই নেকি নামাতিলেও বেয়া কথা হ'ব সদায় লাগ পাই থকা মানুহ এখন সমাজৰে কেওঁতৰ কি দোষ দালালেহে আমাৰ মাজত কাইজাখন লগাইছি এ মাতঙে দে ইমান ডাঙৰ ঘটনা এটা ঘটি গেল মই গমেই নাপাং নহয় তাৰমানে ভাওনাখন যে নহব তাৰ কথা কোৱা নাই জানো মোক চিটি নিহে কৈছি তাই আৰু ভালকে কব পাৰা নাই নহয় সেইকাৰণে মই বৰানীৰ ওচৰত আহিছো এই কিবা অসুবিধা হ'ল সেইকাৰণে কৰিবলৈ নাহে বৰ বেয়া কথা হলৈ গাঁৱৰ পেৰেও মানুহখিনিক মাতি দিলং এই গাঁৱৰ পেৰে মানুহখিনি ইয়াত আহি ভাওনাখন যদি দেখা নাপায় বৰ বেয়া কথা হ'ব নহয় হেন্তে আৰু কেতিয়াও নাহিব এই সকলোৰে একেটা কথা হৈছে বুজিছেনে কিন্তু এটা কথা দেই কি ভাওনা হ'ব কি উল্টা পুল্টা কথা কৈ থাকা ঐ এবাৰ কবি ভাওনা নহয় এবাৰ কবি ভাওনা হ'ব মই হলি চিধা চাধা মানুহ যি কোৱা এটাই কবি এ নহয় বৰমণি ভাওনা দলটোৱে নকৰে কাৰণে আমাৰ ৰাইজে থিৰাং কৰিলে নাটকখন কৰিবই কি নাটক কৰিব ফুকুনিৰ প্ৰতি ফুকুনিটোক এইবাৰ মাৰিব লাগিব কৌৰৱ পাণ্ডৱক কথা লগাই লগাই কাইজাখন লগাই দিছিল নহয় এইবাৰ ভাল চান্স পাইছং যেতিয়া দিম এহে কাম্মা হ'ব বৰমণি কাক মানে মাৰিব আপুনি এইবাৰ বচন গাব লাগিব তাৰমানে ডাইলগ ক'ব লাগিব মাজত মই থাকিবই লাগিব আপুনি মানে দনবিলাক ভঙাই দিব আচ্ছা ঠিক আছে আপুনি টেখিৰ সকলকো মাতি দিব আজি বচনবিলাক গাব লাগিব নহয় মাইকীৰ ৰোলটো কৰিব লাগিব নহয় আগতে বুজিছে নাই বৰমণি দ্ৰুপদী ৰোলটো মই কৰিছিলো এতিয়া আৰু এই চেহেৰা তেহেৰা বেয়া হ'ল পেডাল ওলাই গ'ল এতিয়া দ্ৰুপদী কৰিলে বেয়া দেখা হ'ব নহয় হাঁহিছে চকুত ধৰি কথা নকবচোন আপোনাক ভাল পাওঁ কাৰণে কওঁ বাৰু আপুনি যাওঁ মই যাওঁ দেই হ'ব দে জমাই দিছা কিন্তু দেই হ'ব যা ৰাইজ ৰাইজ ঐ ৰাইজ তাৰ হাঁহি আৰে আইদৰ বোলনি হ'ব শুনক ৰাইজ আপোনালোকে ইতিমধ্যে গম পাইছে যে মাজুলীৰ পৰা যিখন নাট অহাৰ কথা আছিল সেইখন কেঞ্চেল হৈছে কাজে সেইদিনাখন আমি এই নাটকখন মঞ্চস্থ কৰিম হয় ৰাইজ আজি পৰিতাপৰ কথা বৰ দুখৰ কথা মনৰ বেজাৰত বৰাদেউ এই ভাও ভগোৱা অনুষ্ঠানটোত নাই তেখেত নাথাকিলেও নাট ভাগৰ ভাৱৰ বচন তেওঁ পাব ৰাইজ অঁ আৰু এটা কথা কিন্তু সকলোৱে কষ্ট কৰিব লাগিব তেতিয়াহ'লে আমি সেইদিনাখন এই নাটকখন এইখন কুৰুক্ষেত্ৰ কুৰুক্ষেত্ৰ এই নাটকখন মঞ্চস্থ কৰিম সেইকাৰণে ভগৱন্তক চিন্তি এই নামঘৰতে শৰাই এভাগ দি আজি এই নাট ভাগ আমি মেলিছো ইয়াত ভাও ভগোৱাত
রাইজে অসন্তুষ্টি প্রকাশ করব নালাগে। এ নাই নাই নাই, এইবিলাক থার্ড ক্লাস কাম নকরে। শুনো, অহা বছর লৈ, অহা বছর লৈ আমি সময় লৈ ভাল ধরনে প্রস্তুতি চলাম। আজি আমি ইনফর্মেলি নাটকন মেলিম, সকলে নিজৰ নিজৰ বচন লৈ গৈ মুখস্থ করক, তার পিছতে আমি আখরা করি। আই সকলৰ ফালৰ পৰা কিবা কবলগীয়া আছে যদি কওক। রাইজ, আগর নাটকখন নোহাত মই মনত বৰ দুখ পাইছো, কিন্তু এটা কথা ভালো পাইছো যে আমার মানুখিনিয়ে আমার নাটকখন কৰিবা উলুৱাটো। আমার মানুখিনিয়ে যদি আমার জায়গাতে স্কুপ নাপায় কত পাব কচোন। রাইজ, মই কিন্তু ডাইলগ চাইলগ কবা নরং দেই, মই রাইজরহে কাম করিম। ধন্যবাদ আইগৰাকীলৈ। রাইজ শুনক, রাইজ আমি এতিয়া বচন ভাগ করব লৈছো। শকুনি হব কুখ্যাত কেও। এই শকুনি চরিত্রটি করাত মই অকমান অসুবিধা পাইছো। কেলে, কিয়, কিয়, কিয়? নহয়, চরিত্রটি মই ভালেই পাও, কিন্তু আজিকালি এই নাট সমালোচক সকললৈ মোৰ ভয় লাগে। তেওঁলোকে কব অভিনয় ঠিকই আছে, কিন্তু শকুনি চকুটো কেৰা আছিল জানো? সেইকাৰণে ইমানখিনি কষ্ট কৰাৰ ফল মোৰ অথলে যাব। ফালতু কথা নকব দেই, মনে মনে থাকক। আচ্ছা শুনক, বাকীখিনি মই কওঁ। বৰা হল কৰ্ণ, অৰ্জুন কলিতা, অভিমন্যু মুন, অভিমন্যু মুন আৰু ভীম হাতীমুৰিয়া। এতিয়া আহোঁ আইসকললৈ। ইয়াৰ আইসকলক ভাও দিয়াৰ আগতে দুৰ্যোধন কৰিব আমাৰ হেমন্ত কাকতিয়ে। গান্ধাৰী কমলা কাকতি, কুন্তি মিছেছ বৰা আৰু উত্তৰা হ'ব আমাৰ ছোৱালী মোন। এই মায়ে মানে কৈ পঠিয়াইছে, মায়ে বোলে গান্ধাৰীৰ কেৰেক্টাৰটো নকৰে। কিয়? কিয় মানে এনেকে চকুত কাপোৰ বান্ধি বুঢ়ীৰ নিচিনাকে ঘূৰি নুফুৰে, মাক দিলে কুন্তিৰ কেৰেক্টাৰটো দিব। নহব দে, গান্ধাৰী চৰিত্ৰ মইও কোৱাত নাই। আমাৰ লোকৰ নিচিনাহে পঠালি কোমোৱাটোৰ দৰে বুঢ়ী নহয় নহয়, মই কৰিলেহে কুন্তি চৰিত্ৰটোহে কৰিম। এই আন্টি, মা কেনেকে সমাজৰ আগত ফালতুকে কথা নকব দেই। ইয়াত কুন্তি কৰিব পৰা কিন্তু কোনো ডিপ্লিপ এজনীও নাই। ঐ মুন, তই মিছেছ বৰা কিয় এনেকে কথা কৈছ? হয় নেকি? ও মা, ইনে কথা নকবা। ঐ আন্টি, মা কেনেকে কথা নকব? ইয়াত মই কৈ দিলো, এনেই বৰানী মনে মনে থাক। ৰাইজৰ আগত এনেকা কাইজা কৰিবা তোৰ লাজ নালাগে। এমান জানা বুজা মানুহ হয় এনেকা কৰে নেকি? এনেকা কৰি নেকি? ৰাই ৰাই, এই বৰানী আৰু মুনে ৰাইজৰ ওচৰত এনেকুৱা আচৰণ কৰাৰ কাৰণে অৱমাননা কৰা হৈছে। সেইকাৰণে দুয়োৱে ৰাইজৰ ওচৰত আঁঠু ল'ব লাগিব। ঐ মুন, যা আঁঠু ল, বৰানী যা। অঁ, অকল মুনে আঁঠু ল নেকি? হেৰি বৰানী, যা। অ'কে, যা যা। দিয়ক, আঁঠু লওক, আঁঠু লওক। আমি দুখ মৰিখন কৰিলোঁ। হয়, মৰিখন কৰিছে। হ'ব দিয়া, হ'ব দিয়া, উঠক, আহক। অঁ, বক বৰানী, আজি ধৰ্ম লাগে, পুণ্য লাগে, সকলো লাগে। অতদিন ক'ত আছিলা দুৰ্যোধন, ক'ত আছিলা? পাহাৰ খেলত ধৰ্মলৈ মনত নপৰিল। ভাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেক, অতিৰিক্ত মাখনেৰে ভৰপূৰ। আগবঢ়াইছে ছুপাৰ ভেজমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল আহে আহে কিশোৰৰ দম, ফিবেল চো কিচমিচ মেলেটেলো, অটল অটো, গুড নাইট ফাস্ট কার্ড, পড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর, নেরোলেক সুরক্ষা, চকি অর নথিং, ওয়াইল্ডস্টোন কোড, টিভিএস এক্সএল 100, আইডিয়া 4G, প্রেস্টিজ প্রেসার কুকার, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মশলা ফিউশন, সানফ্রেশ ডেয়ারি হোয়াইটনার, সাইকেল পিওর আগরবাতি আর নিহার জেসমিন। Na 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 na
হে প্রভু, তোমার শ্রীচরণত এই অজ্ঞানী সকলে এখনি নাটক আগবাইছে মঞ্চস্থ করবলৈ। তেরাই যেন তারপরাই এই অজ্ঞানী সকলক জ্ঞানের পোহর দি সুচারুরূপে এই নাটকখনি সুকলমে পার করে নিয়াত বৈকুণ্ঠর পরা আশীর্বাদ প্রদান করিব লাগে। আর আই দুগৰাকী আহি এই নাটক ভাগৰ ওচৰত সেৱা লৈছে, তেওঁলোকৰো যাতে আশা পূৰণ হয় এই কামনাৰে। অ হৰি অ ৰাম হৈছে কুলদেৱা, বাকীখিনি আপুনি লাগক। আইঅ' আই দুগৰাকীও তোমালোকে পুৱা গধূলি এই নামঘৰত বন্তি আৰু ধূপ জ্বলাই ভাদ মাহৰ পৰম্পৰাটো ৰক্ষা কৰিবা দেই। হ'ব আংকল। আমাৰ জ্যেষ্ঠসকলে বিভিন্ন কামত ব্যস্ত থকাৰ কাৰণে কেতিয়াবা কেতিয়াবা ভগৱানৰ কথা পাহৰিয়ে থাকে। তোমালোকে কিন্তু নাপাহৰিবা, চাকি বন্তি জ্বলাবা। ঠিক আছে আংকল, হ'ব। এই হেৰি নহয় মোন, তোমাৰ ভাগত উত্তৰাৰ ভাওটো পঢ়িছে নহয় জানো? হয় আংকল। তেনেহ'লে উত্তৰাৰ সংলাপ এটাকে আওৰাই দিয়াচোন। উত্তৰা স্বামী অভিমন্যু যেতিয়া ৰণন মৃত্যু হ'ল, তেতিয়াই উত্তৰাই শোকত বিবহ হৈ গান্ধাৰীক উদ্দেশ্য কৰি কৈছিল, তাকে অকণমান দেখুৱাই দিওঁ। দিয়া। নোৱাৰে নোৱাৰে থাকিব এই বান্ধোন, খুলি দিয়ক খুলি দিয়ক। কুৰুক্ষেত্ৰত যি পাপ হৈছে সংঘটিত, সেই পাপৰ কাৰণে আই গান্ধাৰী বহুখিনি দায়ী। আমি সহিম এই দৃশ্য দুচকুৰে চাই, আৰু এই বুঢ়ীয়ে পলায়ন কৰিব বান্ধি লৈ দুই চকু? নহ'ব, সি কেতিয়াও নহ'ব, হ'ব লাগিব দুখৰ ভাগি। এশ পুত্ৰ মৃতদেহ মাতৃত্বৰ মৰম শুনা দুচকুৰে চাই, তেতিয়াহে মোৰ বৈধব্য হ'ব সহনীয়। খুলি দিয়ক খুলি দিয়ক। বঢ়িয়া হৈছে বঢ়িয়া, সুন্দৰ হৈছে মোন, আৰু ভাল হ'বলৈ ভগৱানে আশীৰ্বাদ কৰক। আংকল, এবাৰ আপুনি এটা সংলাপ শুনাওক। অ, এবাৰ মই শুনাব লাগে। অ, এ তেনেহ'লে এখন ধৰিবাচোন, শুনা। আজি ধৰ্ম লাগে, পুণ্য লাগে, সকলো লাগে। অতদিন ক'ত আছিলা দুৰ্যোধন, ক'ত আছিলা? পাহাৰ খেলত ধৰ্মলৈ মনত নপৰিল, ৰজস্বলা দুৰ্পদীৰ বস্ত্ৰ হৰণ কৰোঁতে ধৰ্মলৈ মনত নপৰিল। মোৰ বৃদ্ধ পিতা এটা এটাকৈ 99টা ভাতৃক আন্ধাৰ কাৰাগাৰত এমুঠি অন্নৰ কাৰণে হাহাকাৰ কৰি থাকোঁতে ধৰ্মলৈ মনত নপৰিল। আজি ধৰ্ম লাগে, ধৰ্ম লাগে। বঢ়িয়া হৈছে আংকল, বঢ়িয়া হৈছে। তৰা, আমি তোমাক নাটকৰ মাজত ৰাখিব নোৱাৰিলোঁ, কাৰণ সকলোৱে নাটক কৰিলে বাকী কামখিনি কোনে চাব? হে, সেইকাৰণে অহা বছৰ আমাৰ নাটকৰ মঞ্চত তোমাক দেখা পাম। হ'ব আংকল। তেনেহ'লে আমি এইবিলাক সামৰি খুঁটৰি ঘৰা ঘৰি যোৱাই ভাল। বাপক কৃষ্ণ প্ৰভু, এটা কাম কৰা, এইবাৰ তুমি দক্ষিণা হোৱা, এই কিবা বোলে উত্তৰা হোৱা, আৰু মোনে গান্ধাৰীটো কৰক। কিনো কৈছে বাৰু আপুনি? আমাৰ মুনক মেখেলা চাদৰ শাড়ী পিন্ধিলে কিমান বেয়া দেখিব, আপুনি ভাবি চাওকচোন এবাৰ। এ তেৰিকা, মই আমাৰ ল'ৰা মুনৰ কথা কোৱা নাই, হে ছোৱালী মুনৰ কথা কৈছোঁ। অঁ, কিন্তু মইতো উত্তৰা কৰিব বিচৰা নাই, মোক কুন্তীৰ অভিনয়টো কৰিবলৈ দিব লাগিবই।
ওহ রাম, অভিনয় অভিনয় কুন্তীৰ অভিনয় অভিনয় উত্তৰৰ অভিনয় অভিনয়, তাতে আপত্তি কৰিব লগা কি আছে? আপত্তি কৰিবলগীয়া আছে, মই সেইকাৰণে আপত্তি কৰিছোঁ। তেখেতে একেবাৰে ধুনীয়াকে ফুল চুল লগাই, ধুনীয়া কাপোৰ পিন্ধি, আই লাইনাৰ আই শ্বেড' লগাই কুন্তি কৰিব, আৰু মই চকুত কাপোৰ বান্ধি খেপিয়াই খেপিয়াই গান্ধাৰী কৰিব লাগিব, নহ'ব? অৱশ্যে এটা কথা, গান্ধাৰী হ'ল এশ পুত্ৰৰ মাক, কুন্তি হ'ল পাঁচ পুত্ৰৰ মাক, গতিকে কুন্তি হ'ব খুজিছা নহয় জানো? এই হ'ব, খুচৰি খুচৰি আহলিয়াই থাকিব নালাগে। কথা এটা কওঁ, বেয়া নাপাবা। হেৰি, হা, ক'ত গ'ল আপুনি? এই ইয়াতে। ক'তো আছে? ইয়াতে আছো। এখন পঢ়কচোন, মই যে দেখা নাই, আপুনি দেখা নাই নেকি বাৰু? পঢ়ক, অলপ ফিলিংছত ক'ব দেই। আচ্ছা, ফিলিংছ। তোমালোকে একেবাৰে অশিক্ষিত মানুহৰ দৰে নিজৰ স্বৰূপ প্ৰকাশ কৰি দিলা। এ, মই একো উদঙোৱা নাই ৰে, সেই খৰে খাইটিৰ জীয়েকেহে যি কৰিব লাগে কৰিলে। হৰা, আমাক লাজ দিবলৈ আৰু বেলেগ একো বিচাৰি নাপালা? হে, তোমালোক জ্যেষ্ঠসকলে যদি সেই কাম কৰা, আমি কনিষ্ঠসকলে কোনটো বাটেৰে যাম? কি ক'লে, কি ক'লে আপুনি? কোন জ্যেষ্ঠ কোন কনিষ্ঠ কথা ক'বলৈ আহিছে? মই কোৱাটো দেখিলে, কিন্তু সেইগৰাকীয়ে কি ক'লে সেইটো হ'লে নেদেখিলে? এ, দেখিলোঁ, দুইগৰাকীৰে আচল ৰূপ দেখিলোঁ। হৰা, তোমালোকে নতুন প্ৰজন্মক লৈ এখন সমাজ কেনেকৈ বান্ধি ৰাখিবা? আমি ৰাইজৰ হকে কাম কৰিবলৈ গৈ, ৰাইজৰ স্বাৰ্থত কাম কৰিবলৈ গৈ নিজৰ স্বাৰ্থক জলাঞ্জলি দিছোঁ, আৰু তোমালোকে হ'ব মানে মানে থাকক। চান্স পালে দীঘলীয়া লেকচাৰ দিবলৈ আৰম্ভ কৰি দিয়ে, কথা ক'বলৈ আহিছে। চাওঁ, বচন থাকি দিয়ক, মই বচন আওৰাই আওৰাই ভাত ৰান্ধিব লাগে। গুড, শুনা, প্ৰথমতে এখন কাপোৰ বান্ধি ল'বা, তেতিয়া তোমাৰ ফিলিংছটো আহিব। ফিলিংছ শুনা, সংলাপখিনি হ'ল এই কুৰুক্ষেত্ৰত। তুমি বান্ধি থাকা, শুনি থাকাচোন, মই কৈ আছো। কুৰুক্ষেত্ৰ ৰণত এশ পুত্ৰক হেৰুৱাৰ পিছত গান্ধাৰীয়ে শোকত বিহ্বল হৈ কোৱা সংলাপ, বুজি পাইছা? হে পৃথিৱীৰ উত্তৰাধিকাৰীসকল, হেৰি, হা, ক'ত গ'ল আপুনি? ইয়াতে। ক'তো আছে? ইয়াতে আছো। এখন পঢ়কচোন, মই যে দেখা নাই, আপুনি দেখা নাই নেকি বাৰু? পঢ়ক, অলপ ফিলিংছত ক'ব দেই। আচ্ছা, ফিলিংছ। হাতত মাৰণাস্ত্ৰ লোৱাৰ আগতেই, হাতত মাৰণাস্ত্ৰ লোৱাৰ আগতেই, তোমালোকে যেন আমাৰ কথা মনত পেলোৱা, তোমালোকে যেন আমাৰ কথা মনত পেলোৱা, হে নিৰ্মম পুৰুষ জাতি, হে নিৰ্মম পুৰুষ জাতি, প্ৰমাণিত হ'ল তহঁত নিষ্ঠুৰ, প্ৰমাণিত হ'ল তহঁত নিষ্ঠুৰ, পামৰ পাহন্দ, পামৰ পাহন্দ, আইঐ মৰিলো, আইঐ মৰিলো, হেত্তেৰিকা, এইটো সংলাপ নহয়, মই দুখ পাই পেলাই কৈছো এইটো। হ'ব দিয়া, তহঁতৰ পাপৰ বাবে আমি, তহঁতৰ পাপৰ বাবে আমি যিদৰে সহিছো, যিদৰে সহিছো, যিদৰে সহিছো দুখ, যিদৰে সহিছো দুখ, দিলো অভিশাপ সেইদৰে, দিলো অভিশাপ সেইদৰে, যুগে যুগে হব পুত্ৰ সুখ, যুগে যুগে হব পুত্ৰ সুখ, তহঁতৰো অন্তৰত বাৰে বাৰে মহাযুদ্ধ হব, তহঁতৰ অন্তৰতো বাৰে বাৰে মহাযুদ্ধ হব, মানুহ যিমানে হব বুদ্ধিমান, মানুহ যিমানে হব বুদ্ধিমান, যুদ্ধ হব সিমানেই বেছি ভয়ংকৰ, বেছি ক্ষয়কৰ, যুদ্ধ হব সিমানেই বেছি ভয়ংকৰ, বেছি ক্ষয়কৰ। বাহ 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 বাহ, সুন্দৰ হৈছে, সুন্দৰ হৈছে, ভাল হৈছে নে? ফাৰ্ষ্ট ক্লাছ হৈছে, কি কথা কোৱা হে? হৰা, শুনা, ইমান সুন্দৰকৈ সংলাপ কৈছা, বচন কৈছা, গতিকে এই ভাও চাও নকৰোঁ বুলি নক'বা। আমাৰ উদ্দেশ্য হ'ব লাগে এই অনুষ্ঠানটো ভালে কুশলে শেষ হওক। হৰা, মোৰো দুটামান বচন গাব মন আছিলে, নাগাওঁ দিয়া। গাওঁ কাকো নাগাই কেলে? হে টেনচন। কি টেনচন? অনুষ্ঠানটোৰ প্ৰেছাৰ। হেৰি, প্ৰেছাৰ কমাই ৰাখক বুজিছে নাই, নহ'লে বিপদ হ'ব আকৌ। ঠিকেই কৈছে, এইখন ধৰাচোন, মই অকণমান বাহিৰৰ পৰা আহি আছোঁ। সেই মই প্ৰেক্টিচ এটা কৰোঁচোন, মই অকলে অকলে কৰিব পাৰোঁ নে নোৱাৰোঁ? হে পৃথিৱীৰ উত্তৰাধিকাৰীসকল, ভাত ৰান্ধি ৰান্ধি বচন আওৰাও, আহা হবে মোৰ সতে, তা ধেই টানি, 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 নহ'ব এনেকে,
তাধেই টানি তাধেই টানি তাধেই টানি তাধেই টানি তাধেই টানি তাধেই জিধেই দিধেই সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ Powered by Hoktihali aru khusta khorirar babe Ayurin Nutrigrain Co-powered by Anmol Butterback Otirikto makhonere bharpur Agborhale Super Vesmol 33 case kala Surakshit kale mere bal Vesmol ne kiya kamal Amul the taste of India Bimal Ahe ahe ki horror dom Vivelso kismis meletelo Otol Otto Good night fast card Parhai se dhyan hatane wale machharo ko kare fatak se phur Nerolac suraksha Chokki or nothing Wildstone coat TVS XL 100 Idea 4G Prestige pressure cooker Airtel India's first open network Himalaya moisturizing aloe vera face wash Big Bazaar Muthut Finance TVS Apache RTR Everyday Masala Fusion Sunfresh Dairy Whitener Cycle Pure Agarbatti Aru Nihar Jasmine